ৱেলকাম টু মাই ইউটিউব চেনেল ক্ৰাজি বাজ গুৱাহাটী। মই মনজিৎ। আজি আপোনালোকৰ আগত মই এটা ভিডিঅ' লৈ আহিছোঁ কৰোণা ভাইৰাছৰ ওপৰত। যিহেতু সমগ্ৰ দেশখন লকডাউন হৈ আছে, যোৱা 5 দিন ধৰি আমি ঘৰতে আবদ্ধ হৈ আছোঁ। চৰকাৰৰ যি নীতি নিৰ্দেশনা এইবিলাক আমি পালন কৰিছোঁ। যিহেতু এই কৰোণা ভাইৰাছৰ যিটো ভয়াৱহতা দেখিয়ে আমাৰ চৰকাৰে বাধ্য হৈছে লকডাউন দিবলৈ। যিহেতু এই কৰোণা ভাইৰাছ ইমানেই মাৰাত্মক যে আমাৰ 130 কোটি দেশখনক নিমিষতে আমাক বেছি সময় নালাগিব আমাৰ ইয়াত এই ভাইৰাছবিধ বিয়পিবলৈ। চ' আমাৰ মেডিকেল ব্যৱস্থালৈ চাই চৰকাৰে এই সিদ্ধান্তত উপনীত হৈছে। চ' সকলোৱে এই নীতি নিৰ্দেশনাসমূহ মানি চলক। যিহেতু আপোনালোকে দেখিছে আমেৰিকা, ইটালী নিচিনা আমাতকৈ চহকী দেশসমূহ আজি এই ভাইৰাছবিধৰ ওচৰত একো কৰিব পৰা নাই, সকলো হাৰ মানিবলগীয়া হৈছে। কিমান হাজাৰ হাজাৰ মানুহ মৰিছে ডেইলি। আমাৰ ভাৰতবৰ্ষতো বৰ্তমানলৈকে 1000 অতিক্ৰম কৰিছে এই ভাইৰাছবিধত, আৰু বৰ্তমানলৈকে 20 জনৰ ওপৰ মৃত্যুমুখত পৰিছে। চ' সকলোৱে সতৰ্ক হওক। চৰকাৰে যিবিলাক নীতি নিৰ্দেশনা বান্ধি দিছে আমি মানিবলৈ চেষ্টা কৰোঁ। আৰু নিজৰ ঘৰতে আপুনি বন্ধৰ দিনকেইটা ভালদৰে উপভোগ কৰক নিজৰ ফেমিলিৰ লগত। সময় পাইছে, যিহেতু আমি সদায় কমপ্লেইন কৰি থাকোঁ যে ছুটি নাই ছুটি নাই। আজি চৰকাৰে এটা সময় সুবিধা দিছে, ভাল সময় দিছে সবকে, যে ঘৰৰ ফেমিলিৰ লগত এসময় ভালকৈ কটাবলৈ। চ' এই সময়খিনি আকৌ আমি কমপ্লেইন কৰি পিনে আমি ওলাই যাব নালাগে, বেলেগৰ কাৰণে নহয়, নিজৰ ঘৰখনৰ কাৰণে, নিজৰ কাৰণে, নিজৰ গাঁওখনৰ কাৰণে। আপুনি এতিয়া যিখিনি ছ'চিয়েল ৰেচপনচিবিলিটি এইখিনি মানি চলক। চ' ইয়াৰ মাজতে কিছুমান আমাৰ আৰক্ষীৰ সৈতে হতাহতি হোৱা দেখা গৈছে। আমি কিছুমান মানুহ ওলাই গৈছে, তাৰে মাজত পুলিচৰ লগত লাঠি চাৰ্জ কৰিবলগীয়া হৈছে, কিবা কিবি এইবিলাক আপোনালোকে দেখি আছে। এইবিলাক বিষয়ে মই ইমান এটা ক'ব নাযাওঁ, কিন্তু আমি নিজকে সজাগ কৰিবৰ কাৰণে আমি এইবিলাক যিবিলাক নীতি নিৰ্দেশনা এইবিলাক মানি চলিব লাগে। চ' আৰু আজি 5টা দিন গ'ল, আৰু হয়তো 14 দিনলৈকে আমাৰ যিহেতু এটা আমি পৰীক্ষামূলকভাৱে আমি নিজকে আমি চেষ্টা কৰিব লাগিব, যে চাব লাগিব পৰীক্ষামূলকভাৱে আমি এতিয়া আছোঁ, যে আমাৰ অসমত এতিয়ালৈকে বৰ্তমানলৈকে এটাও এতিয়ালৈকে পজিটিভ কেছ ওলোৱা নাই। চ' পৰীক্ষামূলকভাৱে আমি 14 দিনৰ কাৰণে আছোঁ। 14 দিনৰ পিছত আমি গম পোৱা যাব যে আমাৰ অসমৰ প্ৰতি ভয়াৱহতা আছে নে নাই। চ' ভগৱানৰ ওচৰত প্ৰাৰ্থনা যে এইটো আমাৰ বৰ্তমানলৈকে যেতিয়া নাই আৰু আগলৈ নহওক। চ' আপোনালোকে যদি নিজৰ ৰেচপনচিবিলিটি ভালদৰে মানি চলে, তেনেহ'লে আমি হয়তো এখন কৰোণা ভাইৰাছৰ মুক্ত ৰাজ্য হিচাপে আমি নিজকে প্ৰতিষ্ঠা কৰিব পাৰিম। বৰ্তমানলৈকে আমাৰ যিমান চৰকাৰী বিষয়া কৰ্মচাৰীসকলে তেওঁলোকে নিজকে কৰোণাৰ প্ৰতি যুঁজ দিবলৈ যিমানখিনি চেষ্টা কৰিছে দেখিছে আপোনালোকে, দিনে ৰাতিয়ে লাগি আছে। চ' এতিয়া আমাৰ কৰ্তব্য আমি পালন কৰিব লাগে। এইকেইটা দিন আপোনালোকে ঘৰতে বহি পিনে সৰু ল'ৰা ছোৱালীকেইজন আছে তেওঁলোকৰ লগত সাধু গল্প কৰক, কিতাপ পঢ়ক, টিভি চাওক, লুডু খেলক, বাৰীৰে কিবা কাম কৰিব পাৰে, ভাল আপোনালোকে কুকিং কৰিব পাৰে, নিজৰ মনৰ পচন্দৰে সাজ বনাই পিনে খাব পাৰে, ঘৰৰে বাৰীৰে কিবা আছে তাকে কৰি পিনে খাব পাৰে, নিজৰ প্ৰতিভাসমূহ এইটো সময়ত বিকাশ কৰাটো আমাৰ এটা সময়। চ' আমি ভালদৰে বিকাশ কৰিব পাৰোঁ। আৰু যিহেতু আমি কৰ্মসূত্ৰে ঘৰৰ পৰা বহুত দূৰত থাকিবলগীয়া হয়, বহুতে নিজৰ ঘৰক সময় দিব নোৱাৰে, এইটো সোণালী সুযোগ আমি ঘৰৰ সকলোকে লগ পাইছোঁ, ঘৰত আছোঁ, আমাৰ একো ৱৰ্ক ষ্ট্ৰেছ নাই। উইদাউট মানে আমি আমাৰ কৰ্মৰ ওপৰত যোনটো আমাৰ হেডেক এটা থাকে সদায়, সেইটো নাই। চ' আমি নিজৰ কাম কৰি যাওঁ, সকলোৱে ঘৰতে থাকক ভালদৰে তাকেই। আৰু আমাৰ চৰকাৰী পুলিচ প্ৰশাসনলৈ এটা অনুৰোধ, যাতে মানুহবিলাক যিবিলাক ওলাই গৈছে, আমি দেখিব পাইছোঁ বাতৰিত দেখিব পাইছোঁ যে বহুতক লাঠি চাৰ্জ কৰা দেখা গৈছে। হয়, তেওঁলোকৰো এটা কৰ্তব্য আছে, তেওঁলোকক যোনটো
কর্তব্য দিছে তেওঁলোকে মানি লৈ লাগিব। কিন্তু তাৰ উপৰিও আমি দেখা পোৱা গৈছে যে কিছুমানে হয়তো নিজৰ নিত্য দৈনন্দিন প্ৰয়োজনীয় কিবা হয়তো ইমাৰ্জেঞ্চি কামতে ওলাই গৈছে, তথাপিও তেওঁলোকক সুধিব লাগে এবাৰ অযথা যাতে আপোনালোকে এইবিলাক নকৰে। আমিও গম পাইছোঁ আপোনালোকৰো এটা নিজৰ ডিউটি, সকলোৱে নিজৰ ডিউটি ভালদৰে কৰিব লাগে, নিজৰ দেশখনৰ কাৰণে সকলোৱে কাম কৰি গৈছে তেওঁলোকে। তেওঁলোকৰ অৱদান আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ। কিন্তু আমাৰ কিছুমান জেগাত দেখা গৈছে যে হয় তেওঁলোকক আদেশ দিয়া হৈছে যে ছমাহ পৰ্যন্ত জেল দিব পাৰে যদি এনেকুৱা কণ্ডিশ্যন হৈছে কিছুমান। আমাক আপোনালোকে ধৰক এচাত দুচাত দিয়ক আৰু তেওঁলোকক লকআপত ভৰাই থওক। কিন্তু দেখা গৈছে যে বহু জেগাত চাইকেল বাইক এইবিলাক ভাঙি দিয়া দেখা গৈছে। চ' এইবিলাক কৰিব নালাগে আৰু বহুতক বহুত বেয়াকৈ মাৰ ধৰ কৰিছে, এইবিলাক কৰিব নালাগে। চ' চৰকাৰলৈ এটা অনুৰোধ, এইবিলাক অলপ চাই চিতি আপোনালোকে আদেশ দিয়ক, তেওঁলোকে যাতে অতিকৈ তেওঁলোকৰ ডিউটি কৰিছে গম পাইছোঁ, কিন্তু তেওঁলোকৰ নিজৰ তেওঁলোকোতো এজন এজন মানুহ। চ' সকলোৰ কথা ভাবি চিন্তি ভালদৰে তেওঁলোকে নিজৰ ডিউটি কৰক যাতে পাব্লিকো কষ্ট নাপায়। কিছুমান দেশ কিছুমান ঠাইত আমি দেখা পাইছোঁ যে পুলিচ প্ৰশাসনে কিমান ধুনীয়া কিমান আদৰণীয় পদক্ষেপ গ্ৰহণ কৰিছে পাব্লিকৰ কাৰণে। চ' সকলোৱে এই মানুহ হয়, চ' সকলোৱে হয় কাৰোবাৰ ভুল হৈছে, আপোনালোকে ভালদৰে বুজাই দিয়ক। ভালদৰে বুজি নাপায় যদি তেওঁলোকক আপোনালোকে লকআপত ভৰাই থওক এক দুদিন ধৰি। তেওঁলোকৰ বাহনসমূহ ভাঙি পেলোৱা হৈছে বা কিছুমান জেগাত দেখা হৈছে খাদ্য বস্তু নষ্ট কৰিছে। আমাৰ দেশসমূহ দেশত এতিয়া ইমানেই সংকট যে আপোনালোকে দেখিছে। তো এই সময়ত যদি আপোনালোকে খাদ্য বস্তু নষ্ট কৰে, আপোনালোকৰতো এখন ঘৰ আছে, আপোনালোকেও দেখিব পাইছে যে ঘৰখন চলিবলৈ কিমান দিগদাৰ। চ' এই খাদ্যবস্তুসমূহ নষ্ট নকৰি পিনে আপোনালোকে চমজি লওক বা তাত জব্দ কৰি লওক। চ' এজন ময়ো এজন এই দেশৰ নাগৰিক হিচাপে ময়ো নিজৰ মই কৰ্তব্য কৰি আছোঁ। মই ঘৰতে বৰ্তমান মই 5টা দিন ঘৰতে আছোঁ আৰু আগন্তুক দিনকেইটাও ভালকৈ পাৰ কৰিম, চৰকাৰক সম্পূৰ্ণৰূপে সহযোগ কৰিম। আহক আপোনালোকো নিজৰ দেশখনৰ কাৰণে, নিজৰ কাৰণে প্ৰথমতে নিজৰ কাৰণে, কাৰণ নিজে থাকিলে আপুনি দেশখন বা আপোনাৰ সমাজখন ঘৰখন থাকিব। চ' সকলোৱে নিজৰ কৰ্তব্যসমূহ পালন কৰক, ঘৰতে থাকক, অনাৱশ্যকীয় যদি কাম নাথাকে বিনা হকত আপোনালোকে ওলাই নাযাব। হয় সকলোৰে প্ৰব্লেম হৈছে, কিন্তু আমি এই প্ৰব্লেমৰ দিনকেইটা যদি আমি ভালদৰে পালন কৰোঁ আগৰ আমাৰ দিনকেইটা কষ্ট নহয়। যদি আমি যদি এতিয়া ওলাই যাওঁ চৰকাৰৰ যিবিলাক বাধা যিবিলাক নীতি নিয়ম উলংঘা কৰি, তেতিয়াহ'লে আমাৰেই প্ৰব্লেম হ'ব। চ' নিজৰ কথা ভাবি প্ৰথমতে নিজৰ কথা ভাবক আৰু নিজৰ ঘৰখনৰ কথা ভাবি পিনে আপোনালোকে ঘৰতে থাকক, এই আশা থাকিল। ধন্যবাদ।